নিজে ডাক্তৰ লাগিলি নহয় সেইকাৰণে উদ্ধাৰ কৰিব পৰা নাই সুখৰ বেমাৰ ডাক্তৰ তালে দৌৰিব নালাগে বুলি আপোনাৰ পৰা শিকিছো ধেতেৰি মই তোমাক কোনদিনা টেটু চেপা দিলো কোৱাচোন মলমলীয়া গোন্ধটোৱে নাকত আহি চেপা মাৰি ধৰিছেই নহয় টেটুত চেপা মাৰি ধৰিবলৈ আৰু কিমান পৰ তুমি নিবিচাৰিলে কি হ'ব দিলৱাৰ জানি এই পাৰবিনটো তোমাৰেই দিৱানী বাহ অমৰাৱতী বাহ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।